কণমানি সন্তানৰ অভিভাৱকসকল সাৱধান। আপোনাৰ সন্তানৰ সাধাৰণ কাহ-জ্বৰ হ'লেই কফ চিৰাপ দিয়ে নেকি? যদি দিয়ে, ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে আপুনি। আপোনাৰ শিশুক দিয়া কাহৰ ঔষধে কাঢ়ি নিব পাৰে আপোনাৰ সন্তানৰ জীৱন। ইতিমধ্যে ভাৰত চৰকাৰে নিষিদ্ধ কৰিছে শিশুক দিয়া কাহৰ ঔষধ। বহু শিশুৰ মৃত্যুৰ মুখত পৰাৰ পিছত ভাৰত চৰকাৰে লৈছে এই সিদ্ধান্ত। ইতিমধ্যে সমগ্ৰ বিশ্বত কাহৰ ঔষধৰ বাবে প্ৰাণ গৈছে 140ৰো অধিক শিশুৰ। কাহৰ ঔষধ প্ৰস্তুত কৰা কোম্পানীকো দিছে কঠোৰ সকিয়নি। লেবেল অবিহনে বিকিব নোৱাৰিব কাহৰ ঔষধ। শিশুৰ বাবে প্ৰস্তুত কৰা কাহৰ ঔষধৰ লেবেলত লিখা থাকিব লাগিব 100% সুৰক্ষাৰ নিশ্চয়তা। গাম্বিয়া, উজবেকিস্তান আৰু কেমেৰুনত বিষাক্ত কাহৰ ঔষধৰ বাবে মৃত্যু হৈছে 141টি শিশুৰ। ইতিমধ্যে কফ চিৰাপ প্ৰস্তুত কৰা কোম্পানীসমূহলৈ ভাৰত চৰকাৰৰ ড্ৰাগছ কণ্ট্ৰল অফ ইণ্ডিয়াই লিখিত জাননী প্ৰেৰণ কৰিছে। ভাৰতত নিষিদ্ধ কাহৰ ঔষধত থাকে ক্ল'ৰ'ফেৰামাইন মেলেট। এই কাহৰ ঔষধ সেৱনৰ ফলত বিকলাংগৰ লগতে মৃত্যু হ'ব পাৰে শিশুৰ। ক্ল'ৰ'ফেৰামাইন মেলেট আৰু ফেনাইলেফ্ৰিন সাধাৰণতে চৰ্দিৰ সাধাৰণ লক্ষণসমূহৰ সমাধানৰ বাবে চিৰাপ বা টেবলেটত ব্যৱহাৰ কৰা হয়। উল্লেখযোগ্য যে বিশ্ব স্বাস্থ্য সংস্থাই 5 বছৰৰ তলৰ শিশুৰ কাহ আৰু চৰ্দিৰ লক্ষণৰ চিকিৎসাৰ বাবে এই কাহৰ ঔষধ ব্যৱহাৰ কৰাৰ পৰামৰ্শ নিদিয়ে।